ট্রেডমার্ক লাভ করিলে শুৱালকুছিৰ বস্ত্র শিল্পয়। এতিয়াৰে পৰা পাট মুগাৰ কাপোৰত থাকিব ট্রেডমার্ক। নাকি লাগিল অসাধু ব্যৱসায়ৰ। অসমত বেনারসি কাপোৰ বিক্ৰীৰে একাংশ অসাধু ব্যৱসায়ে ভাবুকি কঢ়িয়াই অনাৰ সময়তে অসমবাসীৰ বাবে সুখবৰ। নিজস্ব স্বকীয়তাৰে সমগ্ৰ বিশ্বতে সমাদৰ লাভ কৰা শুৱালকুছিৰ বস্ত্ৰই লাভ কৰিলে ভাৰত চৰকাৰৰ ট্ৰেডমাৰ্ক। এতিয়াৰে পৰা পাট মুগাৰ কাপোৰত থাকিব ট্ৰেডমাৰ্ক। শুৱালকুছি ৰাইজৰ দীৰ্ঘদিনীয়া দাবী আৰু তাঁত শিল্প উন্নয়ন সমিতিৰ প্ৰচেষ্টাত শুৱালকুছিৰ বস্ত্ৰশিল্পৰ অস্তিত্ব ৰক্ষাৰ যুঁজে লাভ কৰিলে সফলতা। দীৰ্ঘদিন ধৰি শুৱালকুছিৰ ৰাইজ আৰু তাঁত শিল্প উন্নয়ন সমিতিয়ে ট্ৰেডমাৰ্কৰ বাবে দাবী জনাই আহিছিল। শনিবাৰে এক সংবাদমেল সম্বোধন কৰি ট্ৰেডমাৰ্ক মুকলি কৰে মোহময়ী অভিনেত্ৰী বৰ্ষাৰাণী বিষয়াই। ঐতিহ্যমণ্ডিত শুৱালকুছি হস্তশিল্পৰ বিশুদ্ধতা, কাপোৰৰ বিশুদ্ধতাৰ বাবে এটা ট্ৰেডমাৰ্ক আজি উন্মোচন কৰা হৈছে। যিটো ট্ৰেডমাৰ্ক থাকিলে আমি জনসাধাৰণে এইটো জানিব পাৰিম যে এইযোৰ শুৱালকুছিৰ পিয়ৰ কাপোৰ, বিশুদ্ধ কাপোৰ, মুগাৰ হওক, পাটৰ হওক, টছৰ হওক, বিশুদ্ধ কাপোৰ। আৰু এই প্ৰচেষ্টাত শুৱালকুছি হস্তশিল্পৰ উন্নয়ন সমিতিৰ তথা শুৱালকুছি ৰাইজে যি সংগ্ৰাম কৰি আজি এই পৰিস্থিতি পাইছে, প্ৰথম পৰ্যায়ত সফল হৈছে বুলি ক'ব লাগিব। ট্ৰেডমাৰ্ক লাভৰ পিছতে উৎফুল্লিত হৈ পৰিছে ব্যৱসায়ী আৰু শিপিনীসকল। নিঃসন্দেহে শুৱালকুছিবাসীৰ বাবে আজি এটা গুৰুত্বপূৰ্ণ দিন, কাৰণ শুৱালকুছিবাসীয়ে নিজৰ অস্তিত্ব ৰক্ষাৰ হকে, বিশেষকৈ ৰেচম বস্ত্ৰক লৈ যি সংকট, সেই সংকটৰ বিৰুদ্ধে যুঁজ দি জিকিবলৈ হ'লে এটা নিজস্ব ট্ৰেডমাৰ্ক লাভ কৰিলে। আৰু এই ট্ৰেডমাৰ্কৰ যোগেদি আমি এতিয়া শুৱালকুছিৰ স্বকীয় চিনাকি এটা অসমবাসী, ভাৰতবাসী তথা বিশ্ববাসীৰ বাবে দাঙি ধৰিব পাৰিম। ট্ৰেডমাৰ্ক লাভ কৰাৰ পিছতে ঐতিহাসিক এই বস্ত্ৰশিল্পই পুনৰ এক নতুন গতি লাভ কৰিব বুলি আশা কৰিছে সকলোৱে। গতিকে মই প্ৰথমগৰাকী অসমীয়া মহিলা যিয়ে ট্ৰেডমাৰ্কৰ মেখেলা চাদৰ ক্ৰয় কৰা। কেমেৰাত মুন্না কলিতাৰ সহযোগত ধীৰাজ দাস, নিউজ 18, অসম নৰ্থ ইষ্ট।